হেল্ল' ভিৰণ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ খাজা ৰেচিপি এটা এইটো মিনি খাজা ৰেচিপি হয় আৰু আশা কৰোঁ আপোনালোকে চাই পেলাই ভাল পাব দোকানত যে বেচে ডাঙৰ ডাঙৰ যে খাজাটো সেইটোকে মই বনাবলৈ চেষ্টা কৰিলোঁ আৰু চাওকচোন এটা মই আপোনালোকক ভাঙিও দেখুৱাই দিছোঁ কিমান ধুনীয়া হৈছে দেখিছেনে আৰু মচমচীয়াও হৈছে আৰু ভিতৰলৈকে ৰসটো সোমাই গৈছে জুচি হৈছে একদম মানে ওপৰতো টাইট হৈছে আৰু ভিতৰতো কোমল হৈ আছে বহুতেই ভাল লাগিছে কিন্তু ধুনীয়া সিজিছে চাওকচোন ভিতৰলৈকে এনেদৰে আপোনালোকলৈ লৈ আহিলোঁ ভিডিঅ' এটা মই ঘৰতে বনাইছিলোঁ কাৰণে ভিডিঅ'টো আগবঢ়াই দিলোঁ আৰু এইটো ভাঙি পেলাই আপোনালোকক দেখুৱাইছোঁ চাওক কি ধুনীয়া ৰসশাল হৈছে দেখিছেনে এতিয়া মই ভিডিঅ'টো কেনেকৈ বনাইছোঁ সকলোখিনি আপোনালোকক দেখুৱাই যাম আপোনালোকে ভিডিঅ'টো মানে স্কিপ নকৰি গোটেইখিনি ধুনীয়াকৈ চাই যাব আপোনালোকে এনেদৰে খাজা বনাই পেলাই ঘৰতে খাব পাৰিব ব'লক তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ সেয়া চাওক মই খাজা বনাবৰ কাৰণে এটা বাচন লৈ লৈছোঁ তাতে মই এয়া এগিলাচ দিছোঁ ময়দা এই এগিলাচ ময়দাৰে ইমানখিনি খাজা হৈছিলে সেয়া চাওক এগিলাচ ময়দা এতিয়া মই বাচনটোত দি লৈছোঁ তাৰপিছত ইয়াতে দিছোঁ দুচামুচমানৰ জোখাৰে ৰিফাইন মই এনেকৈ বটলটোৰ সৈতে মানে ঢালি দিছোঁ আৰু আপোনালোকে যদি ইচ্ছা কৰে তেনেহ'লে মানে জোখটো লৈ ল'ব দুচামুচমান হ'ব তাৰপিছত এতিয়া ৰিফাইনখিনিৰ লগত ময়দাখিনি ধুনীয়াকৈ একদম মঠি ল'ব লাগে শুকানে শুকানে চাওক এনেদৰে লৈ ল'ব আপোনালোকেও ভালকৈ সেয়া চাওক এনেকৈ ল'ব আৰু দুইটা গোটেই আঙুলিকেইটা একদম মোহাৰি মোহাৰি ধুনীয়াকৈ একদম ময়দা আৰু ৰিফাইনখিনি যাতে মিক্স হৈ যায় তেনেকুৱালৈকে সানি ল'ব লাগে সেয়া চাওক এইখিনি অলপ সময়ৰ পিছতে আপোনালোকে দেখিব মানে কিমানটো জোখৰ ৰাখিব লাগে সেইটো মই আপোনালোকক দেখুৱাই দিম বেছি সময় মোহাৰি থাকিবই নালাগে প্ৰায় দুই মিনিটমান এনেকৈ মোহাৰিলেই হয় আৰু জোখটো চাওক এনেকৈ চাব এনেকৈ লাডু এটা বন্ধাৰ নিচিনা হয় নহয় আকৌ এনেকৈ দিলেই ভাঙি যায় সেয়া মই আকৌ এবাৰ দেখুৱাই দিম চাবচোন এনেকৈ দিলে লাডু এটা হৈ যায় মানে সেইটোৱে পাৰফেক্ট জোখ হয় সিমানখিনিলৈকে ময়দাখিনি মুঠি ল'লেই হয় সেয়া চাওক ময়দাখিনি মঠি ল'লোঁ এতিয়া ইয়াতে আৰু একো নিদিওঁ আপোনালোকে ইচ্ছা কৰিলে বেলেঞ্চৰ কাৰণে নিমখ বেছিকুটমান দিব পাৰে কিন্তু মই নিমখ চিমখ একোৱেই দিয়া নাই আৰু এতিয়া পানী দি পেলাই একদম নৰ্মেল পানী হয় নৰ্মেল যিটো ঠাণ্ডা পানী হয় সেইটোকে দিছোঁ মই সেয়া পানী দি পেলাই এতিয়া ধুনীয়াকৈ মানে ৰুটি বনালে যেনেকৈ আটাখিনি মঠে সেই তেনেদৰে ধুনীয়াকৈ মঠি ল'ব একেবাৰতে গোটেইখিনি পানী দি দিব নালাগে অলপ অলপকৈ পানী দি দি মঠি ল'ব লাগে এয়া চাওক এইখিনি সেনেকৈ মঠি আছোঁ ধুনীয়াকৈ মঠি মঠি লাষ্ট টাইম এয়া চাওক দৌৰটো ধুনীয়াকৈ বনিছেগৈ আৰু এয়া দেখিছেনে ইমানটো জোখলৈকে মঠিলে বেছি টাইটো কৰিব নালাগে বেছি ঢিলাও কৰিব লাগে যেনেকৈ ধৰি লওক আটাটো আমি মঠিলে ৰুটিৰ কাৰণে যিমানটো টাইট কৰোঁ যে সিমানটো কৰিলেই হ'লে এয়া দেখিছেনে ইমানেই কোমল হৈছে আৰু এতিয়া এইখিনি মই দুই মিনিটমানৰ কাৰণে ঢাকি পেলাই ৰাখি থ'ম তেতিয়া আৰু চফ্ট হৈ যাব মানে সেইখিনি আটা লাডুটো সেইকাৰণে মই এতিয়া এইখিনি এদৰে বাচন এটা দি পেলাই এনেকৈ ঢাকি থৈ দিছোঁ তাৰপিছত এতিয়া গেছটো জ্বলাই লৈছোঁ আৰু যিহেতু খাজাটো বনাবৰ কাৰণে চেনি পানী অলপ লাগিব গতিকে এতিয়া মই কেৰাহীটো বঢ়াই লৈছোঁ তাতে মই সেই একেটা গিলাচেৰে এগিলাচ যোগ কৰি পেলাই পানী দি লৈছোঁ সেয়া চাওক পানীখিনি কেৰাহীটোত দি ল'লোঁ তাৰপিছত এতিয়া মই সেই আৰু একে জোখৰে বেলেগ এটা গিলাচত মই এতিয়া চেনি লৈছোঁ সমান জোখতে সেয়া চাওক এগিলাচ চেনি লৈ লৈছোঁ লৈ পেলাই ইয়াতে দি দিছোঁ চেনিখিনি দিয়াৰ পিছত এইখিনি অলপ সময় উতলিবলৈ দিব লাগিব মানে চুগাৰ চিৰাপটো বনাব লাগিব আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব তেতিয়া আপোনালোকে সকলোখিনি ধুনীয়াকৈ গম পাই যাব এয়া চাওক ধুনীয়াকৈ ছুগাৰ চিৰাপটো বনাই আছোঁ আৰু ইয়াতে দি দিছোঁ অকণমান ফ্লেভাৰৰ কাৰণে এয়া ইলাচী দুটা থেতেলিয়াই পেলাই ইয়াতে দি দিছোঁ আৰু এইখিনি আকৌ এতিয়া উতলিবলৈ দিম তেতিয়া ইলাচীৰ গোন্ধটো আহিলে মানে খাজাটো অকণমান খাই ভালো লাগিব আৰু ইলাচীটো যে আপোনালোকে সেইটো স্কিপ কৰিব পাৰে মানে নক নিদিলেও হয় কিন্তু মই দি দিছিলোঁ আছিলে কাৰণে তাৰপিছত সেইফিনে মই চুগাৰ চিৰাপখিনি উতলি থাকিবলৈ দিছোঁ আৰু এইফালে আটাৰ লাডুটো এয়া চাওক দুই মিনিটমানৰ পিছতে চাইছোঁ আৰু ধুনীয়া কোমল হৈ গৈছে এতিয়া এইটো মই বেলি ল'ব লাগিব আপোনালোকে দুটাও বনাই ল'ব পাৰে কিন্তু মই এইটো ডাঙৰকৈ এনেকৈ এটাই বনাই দিছোঁ তেতিয়া মানে পাকটো পিছত আপোনালোকে গম পাব আৰু তেতিয়া ভাল হয় মানে এনেকৈ এটাই লাডু বনাইছোঁ আৰু বেলদিনাখনত নোযোৰে গতিকে মই এনেকৈ গেছ টেবুলখনৰ ওপৰতে দি লৈছোঁ সেয়া দেখিছেনে এটা লাডু এনেকৈ বনাই লৈছোঁ লৈ পেলাই এতিয়া এইখিনি অলপমান ময়দা লগাই লগাই বেলি যাম আৰু এয়া চাওক মই এটা লগাই দিছোঁ দিয়াৰ পিছত এইখিনি বেলিম অলপমান ডাঙৰ হৈ যাব ৰুটিটো গতি গতিকে মই গেছ ষ্টেবুলখন ধুনীয়াকৈ মচি কাচি লৈ পেলাই ইয়াতে মই বেলিবলৈ ষ্টাৰ্ট কৰিছোঁ আৰু এয়া চাওক একদম যিমান পাৰে আপোনালোকে পাতলাকৈ বেলিব তেতিয়া খাজাটো খাবলৈ বেছি ভাল হয় বেছি মোটা হৈ থাকিলে ইমান এটা মানে ডাঠ হৈ থাকিলে ইমান এটা ভাল নালাগিব আৰু নিসিজিবও পাৰে ভাজোঁতে গতিকে আপোনালোকে ৰুটিখন যিমান পাৰে একদম মিহি মানে পাতলাকৈ বেলিবলৈ চেষ্টা কৰিব এয়া চাওক মই কৈছোৱেই নহয় ডাঙৰ হ'ব গতিকে এয়া গেষ্ট টেবুলখনত ধুনীয়াকৈ এলুটি খিলুটি দি দি মানে পাতলাকৈ বেলিবলৈ চেষ্টা কৰিছোঁ এয়া চাওক বেলি আছোঁ দেখিছেনে আৰু ডাঙৰ হ'ব ৰুটিখন গতিকে এনেকৈ বেলি থাকিব ইয়াত দেখিছে ধুনীয়াকৈ এনেকৈ চাৰিও চাইডে মাছটো পাতল হৈ গৈছে আৰু মানে কাষকেইটা ডাঠ হৈ হৈ আছে গতিকে মই কাষকেইটা আকৌ এনেকৈ বেলি বেলি দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকেও এনেকৈ দিব ডাঠ পাতল নকৰিব ছাইডটো আৰু মাছটো সমান জোখত মানে পাতলা কৰি পেলাই আপোনালোকে সমানেই আটা লাডুটো ৰুটিখন বেলি ল'ব আৰু সেয়া চাওক আটাৰ ৰুটিখন বেলি প্ৰায় হৈয়ে গৈছে আৰু মোৰ এয়া চাওক ৰুটিখন বেলি হৈ গ'ল আৰু আনফালে যে মই ছুগাৰ চিৰাপখিনি বহাই থৈছিলোঁ সেইখিনিও মানে এতিয়া মই জোখটো আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ এইখিনিও মানে ছুগাৰ চিৰাপটো হৈয়ে গৈছে প্ৰায় এনেকৈ ল'ব লৈ পেলাই আঙুলিটো দি অকণমান এনেকৈ চুই চাব অকণমান আঠা আঠা নিচিনা হ'লেই হয় বেছি আঠা কৰিবগৈ নালাগে মানে বেছি চিপ চিপ মানে আঠা আঠাটো কৰিবগৈ নালাগে অলপমান আঠা আঠা নিচিনা যেতিয়া আঙুলিটো লাগে সিমানখিনিলৈকে কৰিলেই হৈ যায় এইখিনি হৈ গ'ল গেছটো অফ কৰি দিলোঁ আৰু এইখিনি এতিয়া ছাইড লগাই থৈ লৈছোঁ তাৰপিছত সেই আটা যে ৰুটিখন বেলি থৈছিলোঁ সেইখনতে আপোনালোকে ওপৰতে অলপমান ৰিফাইন দি দিব আৰু মই এনেকৈ চামুচ এখনৰ সহায়তে এনেকৈ ৰিফাইন অলপ অলপ দি লৈছোঁ এয়া চাওক ৰিফাইনখিনি দিয়াৰ পিছত হাতেৰে গোটেইখনতে ৰিফাইন ৰুটিখনত একদম সানি দিব হাতেৰে সহায়ত বা ব্ৰাছেৰেও সানিব পাৰে কিন্তু মই হাতেৰেই সানি দিলোঁ এয়া দেখিছেনে গোটেই ৰুটিখনত ধুনীয়াকৈ ৰিফাইনখিনি সনাৰ পিছত এতিয়া অলপমান ময়দা দি দিছোঁ ওপৰত ময়দা দি পেলাই আকৌ মই গোটেইখনতে আকৌ এনেকৈ লগাই লগাই সানি দিম আৰু এয়া চাওক মই একাপ এগিলাচে মই ময়দা লৈছিলোঁ কিন্তু সেই এগিলাচ ময়দাই ইমানখিনি নিমকি হৈ যায় মানে চাবচোন আপোনালোকেও তেনেকৈ কমকৈ বনায়ো মানে ঘৰৰ গোটেইকেইজনে ধুনীয়াকৈ চাহৰ লগত খাব পাৰে এনেকৈ বনাবচোন আপোনালোকেও একেবাৰে সহজ হয় এয়া চাওক মই ময়দাখিনি ওপৰত দি ল'লোঁ তাৰপিছত এতিয়া এফালৰ পৰা এনেকৈ মেৰিয়াই আহিব আৰু মেৰটো খুৱাওঁতে যে আপোনালোকে মানে টাইটকৈ খুৱাব ইয়াত দেখিছেনে একদম পকাই পকাই একেবাৰতে যদি পকাইও লৈ যায় তেনেহ'লে ঢিলা হৈ যাব এনেকৈ অলপ অলপকৈ পকাই পকাই হাতেৰে এটা এটা ছাইডকৈ এনেকৈ পকাই আনিছোঁ মই তেতিয়া মানে টাইট হয় মানে মেৰটো অলপ মানে এনেকৈ টাইট হয় একে বেছি যদি ফোপোলা হৈ যায় তেনেহ'লে পিছত খাজাটো বেয়া হৈ যাব গতিকে আপোনালোকে এটা ছাইডৰ পৰা ধুনীয়াকৈ একদম টাইট কৰি পেলাই মেৰিয়াই আহিব সেয়া চাওক মই মেৰিয়াই মেৰিয়াই নি আছোঁ এতিয়া এফালৰ পৰা সেয়া দেখিছেনে মেৰিয়াই থাকোঁতে কোনোবা ছাইডত এই ছাইডকেইটা অকণমান খোল খোৱা যা যায় নিচিনা হয় গতিকে আকৌ মই ময়দা অকণমান এনেকৈ লগাই লৈছোঁ লৈ পেলাই আকৌ ধুনীয়াকৈ একদম পাকটো দি দি গৈ আছোঁ পাকটো যাতে একদম টাইট হয় দেই আপোনালোকে সেইটো মন কৰিব পাইকটো বেছি ঢিলা নকৰিব নহ'লে পিছত খাজাটো খোল খাই যাব বেছি মানে ভাল নহ'ব গতিকে এনেদৰে অকণমান মানে টাইট কৰি পেলাই লৈ যাব তাৰপিছত যেতিয়া একেবাৰে শেষ পাব নহয় তেতিয়া আপোনালোকে অকণমান পানী লগাই দিব এয়া চাওক যেতিয়া মানে পানী লগাই দিলে যেনেকৈ ম'ম'টো এনেকৈ বান্ধোতে পানীকণ লগাই দিলে ভালকৈ আঠা খাই যায় সেইকাৰণে আপোনালোকে এয়া চাওক মই অকণমান পানী লগাই দিছোঁ দিয়াৰ পিছতে এতিয়া মুখন এখন মানে বন্ধ কৰি দিছোঁ আৰু ধুনীয়াকৈ একদম আঠা খাই যায় আৰু এইডোখৰত এয়া চাওক আমাৰ এইয়া ৰোলটো হৈ গ'ল ধুনীয়াকৈ এনেকৈ বনাই ল'লোঁ এয়া দেখিছেনে এয়া গোটেইখিনি ধুনীয়াকৈ হৈ গ'ল এতিয়া এখন চাকো লৈছোঁ প্ৰথমে মূৰকেইটা কাটি ল'ব এইটো মূৰটো অলপমান বেয়াই হয় হ'লেও একো নহয় পিছত আপোনালোকে এইটো ভাজি পেলাই দি দিব পাৰিব তাৰপিছত এয়া চাওক এনেকৈ পিচ পিচ কৰি আহি আছোঁ আৰু আপোনালোকে যিমানটো চাইজৰ পচন্দ কৰে সিমানটো চাইজতে তেনেকৈ পিচ পিচ কৰি কাটি ল'ব আৰু মই যিটো চাইজ দিছোঁ নহয় সেইটো চাইজতে পাৰফেক্ট হৈছে খাজাখিনি কাৰণ সৰুটো লৈ পেলাই মানে সৰু খাজা যে গতিকে সেইটো পিছে মানে ভাল হৈছে গতিকে ইমেডটোৰ পিছতে মই কাটি আহিছোঁ এয়া চাওক কিমান পিচ ওলাইছে দেখিছেনে বাৰু একাপ ময়দাতে এয়া চাওক এনেদৰে আপোনালোকে গোটেইখিনি ধুনীয়াকৈ পিচ পিচ কৰি পেলাই কাটি ল'ব এয়া মোৰ কাটা হৈ গ'ল এতিয়া মই আপোনালোকক এটা দেখুৱাই দিছোঁ চাওক এয়া লাইটটো পৰি আছে কাৰণে ভালকৈ দেখা নাই ৰ'ব মই আপোনালোকক দেখুৱাই আছোঁ এয়া চাওক লাইটটো অফ কৰি দিছোঁ আকৌ এবাৰ আপোনালোকক দেখুৱাই দিছোঁ দেখিছেনে মাছটো কেনেকুৱা খাজ খাচ নিচিনা মানে খাজা তাৰ খাজাটোৰ টাইপত হৈ গৈছে দেখিছেনে এই এনেকুৱা হৈ যাব লাগে তাৰপিছত এতিয়া মই গোটেইখিনি এনেকৈ পিচ এ পিচকৈ এৰুৱাই লৈছোঁ তাৰপিছত এতিয়া মই আঙুলিটোৰে অকণ অকণ সেঁচি দিছোঁ এয়া চাওক এনেকৈ অকণ অকণ হেঁচি দিব আৰু আঙুলিটোৱে নিদিলেও এনেকৈ হাততে লৈ পেলাইও দিব পাৰে এয়া চাবচোন মই আপোনালোকক তেনেকৈ এটা পদ্ধতি দেখুৱাই দিম নহ'লে এনেকৈ আঙুলিটো দি হেঁচি দিলেও হয় যিমানটো চেপেটা কৰিব বিচাৰে আৰু আপোনালোকে বেছি চেপেটাও কৰি নেপেলাব বেছি চেপেটা কৰিলেও ভাল নহয় আৰু এয়া চাওক অলপ অলপকৈ দবাই দিব এটা মই হাতত আপোনালোকক কৰি দেখুৱাইছোঁ চাওক এনেকৈ হাতৰ তলাত লৈ পেলাই এনেকৈও আপোনালোকে হেঁচি দিব পাৰে গোটেইকেইটা মই এনেকৈ কৰি ল'লোঁ তাৰপিছত এতিয়া মই কেৰাহীটো বঢ়াই দিছোঁ এইখিনি যিহেতু ফ্ৰাই কৰিব লাগিব কেৰাহীটো বঢ়াই পেলাই ইয়াতে ৰিফাইন তেল দি দিছোঁ এতিয়া এই খাজাখিনি মই এখন প্লেটত লৈ আহিলোঁ আৰু সৰু এটা টুকুৰা মই প্ৰথমতে দি চাইছোঁ যে তেলখিনি গৰম হৈছেনে নাই আপোনালোকৰ তেনেকৈ চাব প্ৰথমতে তেলখিনি গৰম কৰি ল'ব ভালকৈ তাৰপিছতে এয়া মই টুকুৰা এটা দি চাইছোঁ আৰু ভালকৈ গৰম হোৱাৰ পিছত নহয় গেছৰ ফ্লেমটো কমাই পেলাই দিব আৰু কমাই দিয়াৰ পিছত মানে কম জুইতে খাজাখিনি বনাই ভাজি থাকিব লাগিব এয়া চাওক এতিয়া মই গেছৰ ফ্লেমটো কম কৰি পেলাই ইয়াতে মই এই খাজা যে বনাই থৈছিলোঁ ৰুটিৰ টুকুৰাকেইটা সেইকেইটা দি দিছোঁ সেয়া চাওক কম জুইত এনেকৈ ভাজিলে ভিতৰলৈকে ভালকৈ সিজি যায় আৰু মানে অকণমান সময় লাগে কিন্তু ভালকৈ ভিতৰতো সিজি যায় যদি বেছি জুই দি পেলাই ভাজে আপোনালোকে তেনেহ'লে ওপৰতো সিজিব আৰু ভিতৰলৈ নিসিজিবগৈ গতিকে এনেকৈ কম জুই দি পেলাই আপোনালোকে খাজাখিনি অকণমান সময় লাগিলেও এনেকৈ পেলাই আপোনালোকে ভাজি থাকিব এয়া চাওক তেলত দিয়াৰ লগে লগে অলপ অলপ ফুলি ফুলি আহিছে ইয়াত বেকিং চেকিং মই একোৱেই দিয়া নাছিলোঁ তথাপিতো বৰ ধুনীয়াকৈ ফুলি আহিছে চাওকচোন যিহেতু মই মানে আ ময়দাখিনি যে অলপমান তেল দি পেলাই মঠিছোঁ সেইকাৰণে এনেকুৱা হৈছে আপোনালোকে সেইটো কৰিবই তেতিয়া মানে বেকিং চেকিং নিদিলোঁ ধুনীয়াকৈ একদম এয়া দেখিছেনে ফুলি ফুলি আহিছে এয়া চাওক প্ৰথমতে দিয়াকেইটা মই লুটিয়াই লৈছোঁ তাৰপিছতে আকৌ যিকেইটা বাকী আছিলে সেইকেইটাও দি দিম এয়া চাওক গোটেইখিনি দি ল'লোঁ দিয়াৰ পিছত এনেকৈ শলাডালে দি পেলাই মই লোৱাই দিছোঁ হেতাই লোৱাবলৈ অকণ দিগদাৰ হৈছে গতিকে শলাডালে লোৱাবলৈ বহুতেই ভাল হয় এইডালে মই এনেকৈ তেলত কিবা কিবি ফ্ৰাই কৰিলে বাঁহৰ শলা হয় এনেকৈও মই কাম কৰোঁ ভাল লাগে এই শলাডাল দি কৰিবলৈ তাৰপিছত এতিয়া গোটেইখিনি এনেকৈ লুটিয়াই লুটিয়াই দিছোঁ আৰু লুটিয়াই বগিয়াই পেলাই এনেকৈ ভাজি থাকিম আৰু অলপ সময় সময় লাগিব প্ৰায় পোন্ধৰ বিছ মিনিটমান সময় লাগি যায় ভাজোঁতে এয়া চাওক গোটেইখিনি এবাৰ এবাৰ ৰুটিয়াই দিলোঁ আৰু অলপ সময় পিছতেই মই আপোনালোকক দেখুৱাই দিম চাবচোন এয়া দেখিছেনে গোটেইখিনি লুটিয়াই লুটিয়াই অলপ সময় দেৰি ভজাৰ পিছতে এয়া অকণমান ৰঙচুৱা টাইপৰ হৈছে এতিয়া আৰু এটা এটাকৈ লুটিয়াই থাকিব নালাগে আৰু কাৰণ গোটেইখিনি ভালকৈ এবাৰ দুবাৰ লুটিয়াই দিয়া গ'লেই নহয় তাৰপিছত এনেকৈ আপোনালোকে হেতাখনেৰে এনেকৈ লৰাই লৰাই এইখিনি ভাজি থাকিব সঘনাই আৰু এয়া চাওক অলপ সময় ভজাৰ পিছতে এয়া দেখিছেনে ধুনীয়াকৈ ৰঙচুৱা হৈ হৈ আহি আছে আৰু বেছি সময় নাই আৰু এয়া প্ৰায় নমাব সময় হৈছে আৰু অকণমান কালাৰ আহিবলৈ দিম আৰু মই এয়া চাওক ফাইনেল কালাৰটো আহি গ'ল দেখিছেনে ইমানটো জোখলৈকে ভাজিলোঁ একেবাৰে দে বুজোৱাইও পেলাব নালাগে এয়া চাওক এইখিনি এতিয়া মই টুকি ল'ম আৰু এইখিনি টুকি লৈ পেলাই আপোনালোকে সেই প্ৰথমতে যে চুঙাৰ চিৰাপখিনি বনাই থৈছিলে সেইখিনিত দিব লাগিব ডাইৰেক্ট ইয়াৰ পৰা টুকিব টুকি পেলাই সেই তাতে দি দি দিব লাগিব এয়া চাওক ওচৰৰ পৰা দেখুৱাই দিছোঁ ইমানটো জোখলৈকে ভাজিব আপোনালোকে বেছি মানে কালাৰো আনিবগৈ নালাগে আৰু সেয়া চাওক গেছটো অফ কৰি দিলোঁ এতিয়া তেলৰ পৰা এইখিনি টুকি টুকি নি পেলাই এই প্ৰথমতে যে মই চুগাৰ চিৰাপখিনি বনাই থৈছিলোঁ চেনি পেনীখিনি তাতে দি দি গৈছোঁ সেয়া চাওক চুগাৰ চিৰাপ বনোৱা বাচনটো অকণমান বহল হ'ব লাগে তেতিয়া মানে সৰহকৈ ধৰি যায় আৰু সেয়া চাওক মই অকণমান বহল বাচনতে এনেকৈ চুগাৰ চিৰাপটো বনাই থৈছিলোঁ আৰু এই গোটেইকেইটা খাজা সেইখনত ধুনীয়াকৈ এবাৰতে ধৰি গ'ল সেয়া চাওক এবাৰতে হৈ গ'ল আৰু এইখিনি ধুনীয়াকৈ চুগাৰ চিৰাপখিনিৰ লগত আকৌ এবাৰ মিলাই দিছোঁ যাতে চেনি পানীখিনি মানে গোটেইখিনি খাজাতে ভালকৈ লাগি যায় এয়া চাওক গোটেইখিনি মিলাই লোৱাৰ পিছতে এতিয়া এইখিনি মই আৰু দুই তিনি মিনিটমান সময় ইয়াতে ৰাখি থ'ম বেছি সময়ো ৰাখিব নালাগে তিনি মিনিটমান সময় ৰাখিলেই হৈ যায় এইখিনি ধুনীয়াকৈ এনেকৈ দি লৈছোঁ দিয়াৰ পিছত এতিয়া মই ঢাকনিখন লগাই দিম ইয়াতে দুই তিনি মিনিটমানৰ পিছত এয়া চাওক মই আকৌ আপোনালোকক ঢাকনিখন দাঙি পেলাই দেখুৱাই দিলোঁ আৰু এইখিনি যে এতিয়া এখন প্লেটলৈ সেইখন প্লেটলৈকে মই এইখিনি কাঢ়ি ল'ম এয়া চাওক এতিয়া এইখিনি এই প্লেটখনলৈ কাঢ়ি লৈছোঁ দেখিছেনে কিমান ধুনীয়া হৈছে খাজাকেইটা অকণো ভাঙি ছিগিও নগ'ল একদম ধুনীয়া পাৰফেক্ট হৈছে খাজাকেইটা এনেকৈ আপোনালোকেও বনাবচোন যদি আগতে বনোৱা নাই এবাৰ এনেকৈ বনাই পেলাই সন্ধিয়া চাহৰ লগত দিবচোন সকলোকে খাই বহুতেই ভাল পাব এয়া চাওক খাজা আমাৰ একদম ৰেডি হৈ গ'ল এতিয়া মই আপোনালোকক এখন প্লেটত এয়া প্লেটিং কৰি পেলাই দেখুৱাই দিছোঁ চাওক কিমানখিনি খাজা হ'ল দেখিছেনে একাপ ময়দাৰ পৰাই ইমানখিনি খাজা বনাব পাৰিলোঁ এয়া চাওক আৰু এটা মই আপোনালোকক ভাঙি পেলাই দেখুৱাই দিছোঁ চাওক এতিয়া মই খাজাখিনি বাহিৰলৈ লৈ আহিলোঁ ৰ'দ পৰি আছে যিহেতু আমি এতিয়া চাহৰ লগত খাবলৈ লৈছোঁ তাৰ আগতে আপোনালোকক ভাঙি পেলাই দেখুৱাই দিব বিচাৰিছোঁ চাওকচোন ভিতৰলৈকে কি ধুনীয়াকৈ সিজি গৈছে দেখিছেনে কিমান ধুনীয়া সিজি গৈছে আৰু ৰসটো ভিতৰলৈকে ধুনীয়াকৈ সোমাই গৈছে আৰু এটা মই আপোনালোকক ভাঙি পেলাই ওচৰৰ পৰা দেখুৱাইছোঁ চাওকচোন ৰসটো কি ধুনীয়াকৈ ওলাব চাবচোন সেয়ে দেখিছেনে ৰসখিনি বৰ ধুনীয়াকৈ ভিতৰলৈ সোমাই গৈছে আৰু ভিতৰলৈকে পাৰফেক্ট মানে সিজিছে আপোনালোকে আশা কৰোঁ ভিডিঅ'টো চাই পেলাই ভাল পালে যদি ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলটো যদি নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেধৰণৰ ৰেচিপি চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকনটো ডবাই দিব তেতিয়া আপোনালোকে নটিফিকেশ্যন পাব আৰু আৰু আপোনালোকে ভিডিঅ'বোৰ লগে লগে চাব পাৰিব তেনেহ'লে আজি ভিডিঅ'টো ো কেনেকুৱা লাগিলেই আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব কাইলৈ আকৌ এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ তেনেহ'লে আজিলৈ বাই বাই